মৰাণত আজিৰ দিনটোত 18 জন কোভিড ৰোগীক চিনাক্ত। মৰাণত কোভিড আক্ৰান্তৰ সংখ্যা হ্ৰাস। ডিব্ৰুগড় জিলা মৰাণ ৰাজচক্ৰৰ অন্তৰ্গত তথা খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত মঙলবাৰৰ দিনটোত 13 জন কোভিড ৰোগীক চিনাক্ত। তাৰে 3 জন চৰাইদেউ আৰু 2 জন নাহৰণি ব্লকৰ নিবাসী হয়। আক্ৰান্তসকলক বিভিন্ন কোভিড কেয়াৰ চেণ্টাৰলৈ প্ৰেৰণ কৰা হৈছে। বৰ্তমানলৈকে খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত 43 জন সক্ৰিয় কোভিড সংক্ৰমিত লোক হোম আইচলেচনত আছে। আনহাতে চৰাইদেউ জিলাৰ পাঠচাকু খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অধীনৰ এলেকাত 5 জন কোভিড ৰোগীক চিনাক্ত কৰা হৈছে বুলি স্বাস্থ্য বিষয়াই জানিবলৈ দিয়ে। আজিৰ দিনটোত আক্ৰান্ত হোৱা কোভিড ৰোগীসকল হৈছে খোৱাঙৰ ৰেখালুট সুমিত লুট, খটখটিৰ নমিতা সিং, তিখৰাই পূৰ্ণিমা ৰাজোৱাৰ, গছপুৰীয়া ফণীধৰ গগৈ, তিলৈ নেপালী গাঁৱৰ শান্তনু গগৈ, চুমি গগৈ, অফুলিয়াৰ নয়নমণি শইকীয়া বৰা, অক্ষয় বৰা, মৰাণৰ অৰণ্যী গগৈ, মীনা যাদৱ, ৰজলি যাদৱ, মৰাণ পিয়লি নগৰৰ অনিমেষ ঘোষ, আমগুৰি বঞ্জিত চুতীয়া, চেপন টিফুকৰ টুটুমণি গগৈ।